আজি সেইকাৰণে আমি স্পষ্ট আমি কথাটো বিচাৰো দুজন মানুহ একেলগে একে মঞ্চত মাতি আনি তেওঁলোকে এটা জয়েন্ট সংবাদ মিল কৰি নিজৰ স্থিতি স্পষ্ট কৰে। নহ'লে কিৰণ ৰিজিজু ডাঙৰীয়া সাংবাদিকসকলৰ আগত কিবা বেলেগ কথা কয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বেলেগ কথা কয়, দুয়োজনকে একে ৰুমত বহাই তেওঁলোকে নিজৰ স্থিতি স্পষ্ট কৰে। দুজনক বহাই দিয়ক, এতিয়া আমি গম পাম দুজনক একে ৰুমত বহাই তেওঁলোকে জয়েণ্ট প্ৰেছ কনফাৰেন্স কৰি ভাৰতৰ ৰাইজক আৰু অসমৰ ৰাইজক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে কোনে আবেদন কৰাই নাই, কাৰ জৰিয়তে কোনো আবেদন কৰা নাই। যদি কোনো আবেদন কৰাই নাই তো কা আইন আনিলে কিয়? ইয়াত আমাৰ অসম চুক্তি লৈ আমি সকলোৱে শান্তিপ্ৰিয় আছিলোঁ, মাত্ৰ আমাৰ এন আৰ চিৰ ভিতৰত যিখিনি আমাৰ ভাৰতীয় নাগৰিক বঞ্চিত হৈ আছিল তেওঁলোকৰ এন আৰ চিৰ ভিতৰত সোমাবলৈ এটা সুযোগ দিব লাগিছিল। সেইটো কাম নকৰি তেওঁলোকে কাৰ জৰিয়তে এটা বেলেগ এটা সংঘাতৰ এটা পৰিৱেশ সৃষ্টি কৰিলে। তো সেইকাৰণে আমি কৈছোঁ যে এইখন বিজেপি চৰকাৰ তেওঁলোকৰ অসমত বা ভাৰত বৰ্ষত শান্তি নিবিচাৰে। অশান্তি থাকিলেহে তেওঁলোকৰ নিজৰ ভোটটো ল'বলৈ এটা সুবিধা পায়। আৰু আমি কৈছোঁ যে আমি শান্তি আনিবলৈ বিচাৰোঁ, আমি সমাধান আনিবলৈ বিচাৰোঁ। এন আৰ চিৰ জৰিয়তে সকলোৰ লগত আলোচনা কৰি আমি মানুহক এন আৰ চিৰ ভিতৰত সোমাবলৈ আমি প্ৰচেষ্টাটো আমি আৰম্ভ কৰিম। আৰু আজিও যদি আমি কংগ্ৰেছ চৰকাৰ ঘূৰি আহে ভাৰতৰ ৰাইজ এটা শুদ্ধ এন আৰ চি পাব। চাওক, এইটো নিৰ্বাচন গুৰুত্বপূৰ্ণ নিৰ্বাচন, এই নিৰ্বাচনৰ জৰিয়তে আমি নিজৰ গণতন্ত্ৰ ৰক্ষা কৰিবলৈ আমি বিচাৰোঁ। আৰু এই ধুবুৰী লোকসভা নিৰ্বাচন এটা বিশেষ গুৰুত্বপূৰ্ণ, যে যদি ধুবুৰীত যদি যেতিয়া আমি ধুবুৰীত কংগ্ৰেছ দলে জিকিব সমগ্ৰ অসমত এটা ৰাজনৈতিক ভূমিকম্পৰ সৃষ্টি হ'ব, যাৰ প্ৰভাৱ মাত্ৰ ধুবুৰীলৈকে সীমিত নাথাকে, দিছপুৰলৈকে ইয়াৰ প্ৰভাৱ পৰিব। ধুবুৰীত আমি এ আই ডি এফ দলক পৰাজিত কৰিলে মানে আজিৰ পৰা দুই বছৰ পিছত দিছপুৰত আমাৰ বিৰোধী ঐক্য মঞ্চৰ কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ হ'ব।